নমস্কাৰ মজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল বলগতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে ৰাজ্যৰ 5 সমষ্টিত সম্পন্ন হল উপনিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া। মৰিয়নিত ভোটাৰৰ নাই বিশেষ সঁহাৰি। ৰাজ্যৰ 5 সমষ্টিত উপনিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হল। 31 গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী হল ইভিএমত। সন্ধিয়া 5 বজালৈকে প্ৰায় শান্তিপূৰ্ণ 5 সমষ্টিৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হয়। 5 সমষ্টিৰ 2 ঠাইত ইভিএমত বিসংগতি ধৰা পৰে। মৰিয়নিৰ 2 ভোট কেন্দ্ৰত বহু পলমকৈ আৰম্ভ হয় ভোটগ্ৰহণ প্ৰক্ৰিয়া। ভৱানীপুৰ সমষ্টিৰ সুকমানা ভোট কেন্দ্ৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। ভোট কেন্দ্ৰত সাহসীয় দলৰ সমৰ্থক প্ৰৱেশৰ অভিযোগ একাংশ লোকৰ। একাংশ লোকে সাহসীয় দলৰ এজন সমৰ্থকক আক্ৰমণৰ চেষ্টা চলায়। থাউৰা ভৱানীপুৰ গোসাইগাঁও তামোলপুৰত ভোটাৰৰ ব্যাপক উৎসাহ। মৰিয়নিত নিষ্প্ৰভ ভোটাৰৰ উৎসাহ। 5 বজাৰ তথ্য মতে গোসাইগাঁৱত 77% লোকে ভোটদান সম্পন্ন কৰিছে। ভৱানীপুৰত 72% লোকে ভোটদান সম্পন্ন কৰিছে। থাউৰাত 74% লোকে ভোটদান সম্পন্ন কৰিছে। 63% ভোটদান তামোলপুৰত সম্পন্ন হৈছে আৰু মৰিয়নিত মাত্ৰ 58% ভোটাৰে ভোটদান সম্পন্ন কৰিছে। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়াৱহ হৈ পৰিছে কোভিড পৰিস্থিতি। অসমৰ পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। অসমৰ কোভিড পৰিস্থিতিক লৈ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে এলাৰ্ট। ৰাজ্যত ভয়াৱহ হৈ পৰিছে কোভিড পৰিস্থিতি। অসমৰ পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। অসমৰ কোভিড পৰিস্থিতিক লৈ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে সতৰ্কবাণী। কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰক। 20 অক্টোবৰৰ পৰা ৰাজ্যত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ। অসমৰ মুখ্য সচিবলৈ কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰিছে পত্ৰ। বৰপেটা আৰু কামৰূপ মহানগৰত হৈছে অধিক সংক্ৰমণ। 20 অক্টোবৰৰ পৰা 26 অক্টোবৰৰ ভিতৰত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। সকলো সতৰ্কতামূলক ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে। অসমৰ লগতে পশ্চিমবংগৰ কোভিড পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। পশ্চিমবংগক সতৰ্কবাণী দিছে কেন্দ্ৰীয় চৰকাৰে। পৰৱৰ্তী খবৰ, অতি বিশ্বাসী হত্যাকাৰী। চৰকাৰে উলিয়াইছে এক নতুন নিয়ম। আজিয়েই কৰক এই কাম, আপোনাৰ সুৰক্ষা আপোনাৰ হাতত। যিকোনো ব্যক্তিক বিশ্বাস কৰাৰ আগত এশবাৰ ভাবক। বিশ্বাস কৰক, কিন্তু সত্যতা পৰীক্ষা কৰক। অতি বিশ্বাসীয়ে হৈ পৰে হত্যাকাৰী। বৰ্তমানে ৰাজ্যৰ বিভিন্ন ঠাইত হৈ থকা অতি বিশ্বাসী কাম কৰা লোকৰ হাততেই ঘৰৰ মালিকে হত্যাৰ বলি হৈ প্ৰাণ হেৰুৱাবলগীয়া হৈ আছে। ঘৰৰ কাম কৰা মহিলাই খাদ্যত নিচাজাতীয় দ্ৰব্য মিহলাই ঘৰৰ মালিকক লুট কৰি নিয়া, চীনা পৰিচয় থকাৰ সুবিধা লৈ কণমানি শিশুক অপহৰণ কৰা, ঘৰৰ জীয়ৰী বোৱাৰীক ধৰ্ষণ কৰা, তেনেদৰে গুৱাহাটী বেলতলাতো ঘৰৰ মালিকনীক খাদ্যত নিচাজাতীয় দ্ৰব্য মিহলাই খুৱাই সংজ্ঞাহীন কৰি শিলেৰে থেতেলিয়াই হত্যা কৰা ঘটনাই ৰাজ্যজুৰি তোলপাল লগাইছিল। সেয়ে এনে ঘটনাবোৰৰ বাবে চৰকাৰে কৰিছে এক বিশেষ ব্যৱস্থা। এতিয়াৰ পৰা নিজৰ সুৰক্ষাৰ দায়িত্বৰ প্ৰথম খোজ দিব লাগিব মালিক নিজেই। আজি অসম চৰকাৰৰ ফালৰ পৰা সদৰি কৰিছে এই বিশেষ ব্যৱস্থাৰ বিষয়ে। টুইটযোগে এই কথা জনাইছে অসম চৰকাৰে। আপোনাৰ ঘৰত ভাড়াতীয়া হিচাপে থকা আৰু ঘৰুৱা সহায়কসকলৰ সম্পূৰ্ণ বিৱৰণ অতি শীঘ্ৰেই নিকটতম আৰক্ষী চকীত দাখিল কৰক অথবা https://assampolice.assam.gov.in CCTNS পৰ্টেলত লগ ইন কৰক। আপোনাৰ সচেতনতাই আপোনাৰ নিৰাপত্তা সুনিশ্চিত কৰিব। কোনো পলম নকৰাকৈ আজিয়ে আপোনাৰ ঘৰত সহায়ক হিচাপে থকা গৰাকীৰ সকলো পৰিচয় চৰকাৰৰ ফালৰ পৰা মুকলি কৰা ছাইটটোত সংযোগ কৰক, যাতে ভৱিষ্যতে তেনে কোনো ঘটনা হ'লে আৰক্ষীয়ে অতি সোনকালেই অপৰাধীক কৰায়ত্ব কৰিব পাৰে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, আকৌ উত্তপ্ত হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্তত বোমা বিস্ফোৰণ মিজো দুৰ্বৃত্তৰ। পুনৰ উত্তপ্ত হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্তৱৰ্তী কচুৰথলত আকৌ উত্তেজনা। নিশা আন্তঃৰাজ্য সীমান্তত থকা ভাইচেৰা বিঅপিৰ সমীপত বিস্ফোৰণ। জিলেটিন ষ্টিক ব্যৱহাৰ কৰি বিস্ফোৰণ কৰাৰ সন্দেহ আৰক্ষীৰ। বিস্ফোৰণৰ লগত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে মিজো আয়াৰ বেটেলিয়নৰ এজন জোৱানক। মাত্ৰ কেইবাদিনৰ বিৰতিৰ অন্তত পুনৰ উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে অসম মিজোৰাম আন্তঃৰাজ্য সীমান্তত।
যোৱা শুকুৰবাৰে সীমান্তৱৰ্তী কচুৰথল এলেকাত মিজোৰামে পুনৰ দলং নিৰ্মাণ কৰাৰ চেষ্টা চলোৱাৰ তথ্য পোহৰলৈ আহে আৰু ইয়াৰ পিছতেই যোৱা নিশা সীমান্তত থকা ভাইচেৰা বিঅপিৰ মাত্ৰ কেইবা মিটাৰ দূৰত্বত সংঘটিত হয় বিস্ফোৰণৰ ঘটনা আৰু বিস্ফোৰণৰ কিছু সময় পিছতেই অসমৰ মাটিত ঘূৰি ফুৰা অৱস্থাত এক মিজো আয়াৰ বেটেলিয়নৰ জোৱানক গ্ৰেপ্তাৰ কৰে অসম আৰক্ষীয়ে। গ্ৰেপ্তাৰ হোৱা জোৱানগৰাকী মিজো 1 নম্বৰ আয়াৰ বেটেলিয়নত কৰ্মৰত বাৰ্ডেন থাংমা বুলি জানিব পৰা গৈছে। ইপিনে এই ঘটনাৰ পিছত আজি ৰাতিপুৱাৰ পৰা হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্ত এলেকাত মোতায়েন কৰা হৈছে বিশাল আৰক্ষী বাহিনী। ফলত মিজোৰামৰ নিৰ্মাণ শ্ৰমিকসকলে নিৰ্মাণ কাৰ্য এৰি তাৰ পৰা পলায়ন কৰে। পিছত নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা সামগ্ৰীসমূহ তাৰ পৰা লৈ যায় মিজো লোকসকলে। উল্লেখযোগ্য যে যোৱা জুলাই মাহত এই স্থানতে দলংখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিল মিজোৰামে, কিন্তু অসম মিজোৰাম শান্তি আলোচনাৰ পিছতেই এই নিৰ্মাণ কাৰ্য বন্ধ ৰাখিছিল মিজোৰামে। কিন্তু বৰ্তমান আকৌ এই নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ বাবে সৃষ্টি হৈছে উত্তেজনাৰ। পৰৱৰ্তী খবৰ, অসমত বৃদ্ধি পাই আছে কৰোণাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 283গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। অসমত বিগত 24 ঘণ্টাত 39,808গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 283গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ আৰু অসমত বিগত 24 ঘণ্টাত কৰোণাত আক্ৰান্ত হৈ 4গৰাকী লোকৰ মৃত্যু হৈছে। পৰৱৰ্তী খবৰ, বিজেপি দল আৰু হিমন্ত বিশ্ব শৰ্মা হিন্দু গোপালকসকলৰ প্ৰধান শত্ৰু। এই মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ। অসমৰ অসমীয়া কৃষিজীৱী ৰাইজে গৰুক কেতিয়াও গৌমাতা হিচাপে মানি অহা নাই গৰুক মাতৃ হিচাপে। অসমৰ খাটি খোৱা মেহনতি ৰাইজে গৰুক গোধন হিচাপেহে গণ্য কৰি আহিছে, য'ত গ্ৰামাঞ্চলীয় কৃষক গোপালকসকলে নিজৰ বিপদে আপদে প্ৰয়োজনৰ খাতিৰত এই গোধন বিক্ৰী কৰি নিজৰ অভাৱ সমস্যাৰ সমাধান কৰি আহিছে। কিন্তু নাগপুৰীয়া গেৰুৱা নেতাৰ শ্ৰুতলিপি শুনি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰে গোধনক গোমাতালৈ ৰূপান্তৰিত কৰি গো সুৰক্ষা বিধেয়ক প্ৰৱৰ্তনত নামি পৰিছে। যুগ যুগ ধৰি ৰাজ্যখনৰ চহা গোপালক আৰু কৃষকৰ মূৰত মাধমাৰ সদায় গো সুৰক্ষা বিধেয়ক 2021 আনি এক অৰ্থত গ্ৰাম্য কৃষি অৰ্থনীতি সমুলঞ্চে নিপাত কৰাৰ এক ভয়ংকৰ ষড়যন্ত্ৰ কৰিছে। ভাৰতীয় কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদী ঢকুৱাখানা সমিতিৰ উদ্যোগত অনুষ্ঠিত নৰ্মাল স্কুল প্ৰাংগণত শনিবাৰে অনুষ্ঠিত গো সুৰক্ষা 2021 শীৰ্ষক এক অভিৱৰ্তনত মুখ্য বক্তা হিচাপে অংশগ্ৰহণ কৰি সৰ্বক বিধানসভা সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে এই মন্তব্য কৰে। সভাপতি মণ্ডলী ক্ৰমে লখিমপুৰ জিলা চিপিএমৰ বিষয়ববীয়া ডিম্বেশ্বৰ চেতিয়া আৰু বিশিষ্ট নাগৰিক পূৰ্ণ গগৈৰ সঞ্চালনাত অনুষ্ঠিত গো সুৰক্ষা বিধেয়ক 2021 বাতিলৰ দাবীত অনুষ্ঠিত অভিৱৰ্তনত বিধায়ক তালুকদাৰে ধেমাজি জিলাত 6 লক্ষাধিক, লখিমপুৰ জিলাত 5 লক্ষাধিক গৰুসহ ৰাজ্যখনত প্ৰায় 19 লক্ষাধিক গৰুৱে গ্ৰাম্য অৰ্থনীতি সবল কৰি অহাৰ সমান্তৰালভাৱে প্ৰায় 20,000 কোটি টকাৰ লেনদেন এই গোধনৰ কিনা বেচাৰ জৰিয়তে সম্পন্ন হৈ আহিছে বুলি সদৰি কৰি এই বিতৰ্কিত বিধায়কৰ বাবেই এতিয়া গোপালক আৰু সহায়ত ৰাখি মধুসদন কৰিছে বুলি উল্লেখ কৰে। সততে হিন্দুত্বৰ বাণী গলফুলাই বিলাই অহা হিমন্ত বিশ্ব শৰ্মা আৰু গেৰুৱা দলে অসমত এই ভয়ংকৰ বিধায়ক জাপি দি সংখ্যাগৰিষ্ঠ হিন্দু গোপালকসকলৰ প্ৰতি চৰম অবিচাৰ কৰি স্ববিৰোধী স্থিতি দাঙি ধৰা বুলি মন্তব্য কৰি অসমৰ গয়া হিন্দু গোপালকসকলৰ বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মা প্ৰধান শত্ৰু বুলি তেওঁ কয়। ৰাজ্যিক সদস্য গোপাল গগৈৰ উদ্বোধনী ভাষণেৰে শুভাৰম্ভ হোৱা অভিৱৰ্তনৰ আৰম্ভণিতে দিল্লীত কৃষি আইনৰ বিৰুদ্ধে গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰি প্ৰাণ আহুতি দিয়া কৃষক শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জনাই মৌন প্ৰাৰ্থনাৰে শোক প্ৰস্তাৱ গ্ৰহণ কৰা হয়। ঢকুৱাখানা, খিলামৰা, মাছখোৱা, সোণাৰী, চাপৰি আদিৰ শতাধিক গোপালক ৰাইজ আৰু দলীয় কৰ্মকৰ্তাই অংশগ্ৰহণ কৰা অভিৱৰ্তনত খচৰা প্ৰস্তাৱ উত্থাপন কৰে দলৰ লখিমপুৰ জিলা সমিতিৰ সম্পাদক অমিয় কুমাৰ সন্দিকৈয়ে। চিপিএম দলৰ ৰাজ্যিক সম্পাদক মণ্ডলীৰ সদস্য ইছফাকুৰ ৰহমানে উপস্থিত থকা অভিৱৰ্তনত এই বিধায়কে গ্ৰাম্য অৰ্থনীতিত পদাঘাত কৰিছে বুলি সৰ্বসন্মত মত পোষণ কৰে। দিনজোৰা অভিৱৰ্তনত খচৰা প্ৰস্তাৱৰ ওপৰত বিশদ আলোচনা কৰি অভিৱৰ্তনৰ অন্তত গ্ৰাম্য অৰ্থনীতিৰ প্ৰতি প্ৰচণ্ড ভাবুকি আনিব পৰা এই বিধেয়ক প্ৰত্যাহাৰ কৰা, আন্তঃজিলা গৰু সৰবৰাহত থকা নিষেধাজ্ঞা বাতিল কৰা, 14 বছৰ বয়সলৈকে গৰু বিক্ৰীৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা, গোমাংস কিনা বেচাত থকা নিষিদ্ধকৰণ প্ৰত্যাহাৰ কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰা হয়। পৰৱৰ্তী খবৰ, বৰপেটা জিলাত পুনৰ জাৰি কৰা হৈছে 144 ধাৰা। মাত্ৰ 2 ঘণ্টাৰ বাবেহে ফুটাব পাৰিব আতচবাজি। দীপাৱলীক লৈ কঠোৰ নিৰ্দেশনা বৰপেটা জিলা প্ৰশাসনৰ। বৰপেটা জিলাত জাৰি কৰা হৈছে 144 ধাৰা। এইবাৰ দীপাৱলীত মাত্ৰ 2 ঘণ্টাৰ বাবেহে ফুটাব পাৰিব আতচবাজি। দীপাৱলীক লৈ কঠোৰ নিৰ্দেশ জিলা প্ৰশাসনৰ। কেৱল সেউজ আতচবাজি বিক্ৰীতহে অনুমতি দিয়া হৈছে।
সন্ধিয়া 8 বজাৰ পৰা নিশা 10 বজালৈকে ফুটাব পাৰিব আতচবাজি। ছট পূজাত 6 বজাৰ পৰা পুৱা 8 বজালৈকে ফুটাব পাৰিব আতচবাজি। আইন অমান্য কৰিলেই কঠোৰ হ'ব প্ৰশাসন। কোভিড সৃষ্ট পৰিৱেশৰ বাবেই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বৰপেটা জিলা প্ৰশাসনে। পৰৱৰ্তী খবৰ, শিক্ষানুষ্ঠান খোলাৰ পিছতে বাঢ়িছে কোভিডৰ সংক্ৰমণ। এখন বিদ্যালয়ৰে 22 গৰাকী ছাত্ৰ ছাত্ৰীৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। বন্ধ কৰি দিয়া হৈছে বিদ্যালয়খন। স্কুল কলেজ খোলাৰ পিছতে ভয়ংকৰ হৈ পৰিছে কোভিড পৰিস্থিতি। আকৌ ক্ৰমান্বয়ে বাঢ়িছে কোভিডৰ সংক্ৰমণ। পৰ্যায়ক্ৰমে বিদ্যালয়সমূহ খোলাৰ পিছতেই এনে পৰিস্থিতিৰ সৃষ্টি হোৱাত পুনৰ আতংকৰ সৃষ্টি হৈছে। শনিবাৰে মঙলদৈত পুনৰ কৰোনাৰ ভয়াৱহ ৰূপ পৰিলক্ষিত হয়। এখন কলেজৰে 22 গৰাকী ছাত্ৰ ছাত্ৰীৰ দেহত পোৱা গৈছে কোভিড-19 পজিটিভ। মঙলদৈৰ জ্ঞান বিকাশ একাডেমী ছিনিয়ৰ ছেকেণ্ডাৰীত কোভিডে লৈছে ভয়াৱহ ৰূপ। জ্ঞান বিকাশ একাডেমীৰ শিক্ষক ছাত্ৰ ছাত্ৰীকে ধৰি 165 গৰাকীক পৰীক্ষা কৰোৱা হৈছিল। তাৰে ভিতৰত 22 গৰাকী ছাত্ৰ ছাত্ৰীৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। 22 গৰাকী ছাত্ৰ ছাত্ৰীৰ দেহত কোভিড পজিটিভ পোৱাৰ পিছতেই দৰং জিলা প্ৰশাসনে 7 দিনলৈকে জ্ঞান বিকাশ একাডেমী বন্ধ কৰাৰ নিৰ্দেশ দিয়ে। পৰৱৰ্তী খবৰ, সম্পূৰ্ণ সুস্থ হৈ হাস্পতালৰ পৰা ঘৰলৈ উভতিল জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। অসমৰ ৰাইজৰ অতিকে মৰমৰ জুবিন গাৰ্গ সম্পূৰ্ণ সুস্থ। ঘৰলৈ উভতিল জুবিন গাৰ্গ। উচ্চ ৰক্তচাপজনিত কাৰণত হাস্পতালত ভৰ্তি হোৱাৰ পিছৰ পৰা ৰাজ্যৰ বহু লোকৰ মাজত চিন্তাই বিৰাজ কৰিছিল। কোনো গানৰ ৰেকৰ্ডিং কৰি থকাৰ সময়তে অসুস্থ হৈ পৰিছিল অসমৰ হাৰ্টথ্ৰবগৰাকী। লগে লগে জুবিনক লৈ যোৱা হৈছিল আয়ুৰচন্দ্ৰা হাস্পতাললৈ। সকলো পৰীক্ষা নিৰীক্ষা আৰু চিকিৎসাৰ অন্তত আজি হাস্পতালৰ পৰা চিকিৎসকে যাবলৈ দিলে জুবিন গাৰ্গক। হাস্পতালৰ পৰা ওলায়েই অসমবাসীক ধন্যবাদ জনালে জুবিন গাৰ্গে। ঘৰলৈ যোৱাৰ প্ৰাক মুহূৰ্তত সংবাদ মাধ্যমৰ জৰিয়তে স্বাস্থ্যৰ কথা জনালে সকলোকে। লগতে অসমবাসী ৰাইজৰ প্ৰাৰ্থনা আৰু মৰম আৰু হাস্পতালৰ চিকিৎসকসকলৰ চেষ্টাৰ বাবে ধন্যবাদ জনালে সকলোকে।